10 বছৰ অন্যায় কালৰ পৰা দেশবাসীক মুক্তি দিব কংগ্ৰেছে অন্যায় কালৰ পৰা মুক্তি দিবলৈ 5টা ন্যায় আৰু 25টা গ্যারান্টি কংগ্ৰেছৰ এবাৰ নিৰ্বাচন অন্যায় কালৰ পৰা মুক্তি পোৱাৰ নিৰ্বাচন অনুসেপ্রিলত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ অসমতো ডিব্ৰুগড় জোৰহাট কাজিৰঙা শোণিতপুৰ আৰু লক্ষীমপুৰ লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ ইয়াৰ বাবে এতিয়া প্ৰতিটো ৰাজনৈতিক দল নিৰ্বাচনী প্ৰচাৰ অভিযানত ব্যস্ত এনে প্ৰচাৰ অভিযানৰ মাজতে বুধবাৰে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক জয়ৰাম ৰমেশে জোৰহাটৰ কিংডম পেলেচ হোটেলত এখন সংবাদমেল সম্বোধন কৰি বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বৰ যোৱা 10 বছৰীয়া কাৰ্যকালক অন্যায় কাল আখ্যা জ্যেষ্ঠ কংগ্ৰেছ নেতাগৰাকীৰ জয়ৰাম ৰমেশৰ মতে যোৱা 10 বছৰ অন্যায় কাল হ'ল এইবাৰৰ নিৰ্বাচন 10 বছৰীয়া অন্যায় কালৰ পৰা মুক্তি পোৱাৰ নিৰ্বাচন পেহলি বাত তো য়ে মই কহুঙ্গা কি পিছলে 10 সাল জো অন্যায় কাল হোৱা হে अभी प्रधानमंत्री देश को अमृत काल की सुनहरे सपने दिखा रहे हैं पर पिछले 10 साल जो अन्याय काल हुआ है हमारे किसानों पर युवाओं के लिए महिलाओं के लिए श्रमिकों के लिए हमारे देश के पिछड़े वर्गों के लिए वो उसकी बात नहीं करते तो ये चुनाव पहला मुद्दा मैं कहना चाहता हूं ये चुनाव 10 साल अन्याय काल से मुक्ति पाने के लिए है 2024 চনৰ লোকসভা নিৰ্বাচনক অতি গুৰুত্বপূৰ্ণ নিৰ্বাচন আখ্যা জ্যেষ্ঠ কংগ্ৰেছ নেতাগৰাকীৰ এইবাৰৰ নিৰ্বাচনক গণতন্ত্ৰ বচোৱাৰ নিৰ্বাচন আৰু সংবিধান বচোৱাৰ নিৰ্বাচনো আখ্যা জয়ৰাম ৰমেশৰ ये लोकसभा के चुनाव हैं और बहुत महत्वपूर्ण चुनाव है क्योंकि हम समझते हैं कांग्रेस पार्टी समझती है कि ये चुनाव लोकतंत्र को बचाने के लिए चुनाव है संविधान को बचाने के लिए चुनाव है इपिने नरेंद्र मोदीर नेतृत्व 10 বছৰীয়া অন্যায় কালৰ পৰা মুক্তি পাবলৈ কংগ্ৰেছে কি ব্যৱস্থা গ্ৰহণ কৰিছে তাৰো ব্যাখ্যা আগবঢ়াই জয়ৰাম ৰমেশে অন্যায় কালৰ পৰা মুক্তি পাবলৈ কংগ্ৰেছে জনতাক দিছে 5টা ন্যায় আৰু 25টা গ্যারান্টি আৰু মুক্তি পাবলৈ কে লিয়ে হামনে 5 ন্যায় আৰু 25 গ্যারান্টি জনতা কে সামনে ৰখা ৰাহুল গান্ধীজি আয়ে আপোনাক ইয়াদ হ'গা হাম লোক 8 দিন অসম মে ভাৰত জোড়ো ন্যায় যাত্ৰা জানুৱাৰী কে মহিনে মে নিকালা গিয়া থা और गुवाहाटी में गुवाहाटी के बाहर 23 तारीख को जनवरी 23 को राहुल जी ने देश के सामने 5 न्याय कार्यक्रम रखा था युवा न्याय नारी न्याय किसान न्याय श्रमिक न्याय और हिस्सेदारी न्याय ये 5 न्याय ৰাহুল জী নে দেশ কে সামনে ৰখা থা ইতিমধ্যে ভাৰত জৰো ন্যায় যাত্ৰাত ৰাহুল গান্ধীয়ে 5টা ন্যায়ৰ কথা দেশবাসীক অৱগত কৰিছে বুলিও মন্তব্য জয়ৰাম ৰমেশৰ কিন্তু কংগ্ৰেছৰ এই 5টা ন্যায় আৰু 25টা গ্যারান্টিয়ে অসম তথা দেশবাসীয়ে কিমান দূৰ সহাৰি দিয়ে সেয়া হ'ব লক্ষণীয় News Desk Report, the Crosscurrent.